Hi guys, welcome to Rima's Garden. মই জুৱাকালি প্লান্ট শপিংৰ ভিডিও এটা বনাইছিলোঁ বাকি থকাখিনি আজি দিম বুলি ভাবিছোঁ সেইকাৰণে ভিডিওটো বনালোঁ এইজোপা চাওক কিমান মৰম লগা এইজোপা চাগে সকলোৰে পৰিচিত কিন্তু এইজোপা মানে কি এটো মানে লতা বগাই যোৱাটো নহয় এটো দুৱাৰ ভেৰাইটি হয় ধুনীয়াকৈ জোপোহাকৈ ফুলে সেইটো কাৰণে আনিছোঁ আৰু এইজোপা কমব্ৰিটাম ইণ্ডিকাম বাকী আমাৰ লোকেল ইয়াতে কিবা বেলেগ কিবা কয় মই নামটো নাজানো এজোপা আনিছোঁ 100 rupees কৰি আৰু এজোপা দেখুৱালোঁ তাৰপিছত আৰু এজোপা আনিছোঁ এজোপা ফ্লাৱাৰিং হ'লে বহুত ধুনীয়া লাগিব এজোপাৰ মই নামটো নাজানো কিন্তু ফুলপাহ বহুত ধুনীয়া হয় এজোপা এজোপা আনিছোঁ আৰু আনিছোঁ ফাইকাছ এটা আনিছোঁ এইটো ফাইকাছ মোৰ বেলেগ বেলেগ ভেৰাইটিৰ আছে এইটো নাছিলে এইটো আনিছোঁ তাৰপিছত এই এৰেলিয়াবোৰ আছে মোৰ তাত হ'লেও মানে মই কি কৰিছোঁ কমতে 20টামান পটত এৰেলিয়া লগাইছোঁ আৰু এই 20টা পটত লগাবৰ কাৰণে কেইজোপামান কম হৈ আছিলে আৰু এইটো এৰেলিয়া মোৰ নাছিলে এনেকৈ এই 3 জোপা আনিছোঁ তাৰপিছত এয়া আনিছোঁ ইকজোৰা এইবোৰ 40-40 লৈছে তাৰপিছত এয়া ইকজোৰা আনিছোঁ এই ইকজোৰা এইজোপা পিংক কালাৰ হয় তাৰপিছত এইটো য়েল্ল' কালাৰ হয় ইকজোৰা আৰু এইটো পিংক কালাৰ হয় এনেকৈ 3 জোপা ইকজোৰা আনিছোঁ এইটো আনিছোঁ কৃষ্ণচূড়াৰ পুলি মোৰ কৃষ্ণচূড়া খুবেই ভাল লাগে কিন্তু মোৰ জাগা নাই যে ইমান ডাঙৰ গছ লগাম অলৰেডি মোৰ চাৰিওফালে গছেই গছ কিন্তু মই এইজোপা বনছাই বনাবৰ কাৰণে আনিছোঁ মই নাজানো এইজোপাৰ বনছাই হওঁতে মই মানুহজনীয়ে থাকোঁনে নাথাকোঁ কিন্তু মই আনিছোঁ আৰু ট্ৰাই কৰিম বনাব এইজোপা 20 টকা লৈছে এইটো চাওক এইটো ট্ৰাম্পেট ভাইন হয় এজ ফ্লাৱাৰিং হ'বই ওলাইছে মানে এইজোপা আমাৰ যিটো ট্ৰাম্পেট ভাইন থাকে খুব লতা বগাই যায় সেইটো নহয় এইজোপা ডুৱাৰ্ফ হয় একদম তাপটো ভৰ্তিকৈ ফুলিব সেইটো কাৰণে মই এইজোপা আনিছোঁ এইজোপা 150 লৈছে আৰু মই দেখুৱাই আছোঁ এয়া চাওক আলমণ্ডা আনিছোঁ এইটো আলমণ্ডা আমাৰ লতা যিটো বগাই যায় সেইটো আলমণ্ডা নহয় এইটো পূৰা ষ্ট্ৰেইট থাকে আৰু অলপ সৰু জাতৰ হয় আলমণ্ডাটো আৰু লগতে আলমণ্ডা মই 4-5টা আনিছোঁ আৰু লগতে এইটো চাওক পাতটো ভেৰিগেটেড হোৱাইট এইটো আলমণ্ডা এইবোৰ চব 100 আনিছোঁ আৰু লগতে ইয়াত ড্ৰেচিনা আনিছোঁ এইজোপা চিঙনীয়া এইজোপা পাতটো দীঘলীয়া এইজোপাও মই 150 লৈছোঁ চিঙনিয়ামকেইটা 150 লৈছে এইকেইটা বেলেগ ভেৰাইটিৰ হয় আৰু আজি এতিয়া যিহেতু লকডাউন চলি আছে অলপ প্লেণ্টছৰ দামো বাঢ়িছে এইজোপা বহুত ধুনীয়া সৰু সৰু পাতৰ চিঙনিয়াম তো কেনেকুৱা লাগিল আপোনালোকৰ নিজ ডেগাৰ এইটো মোৰ আগতে আছে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ মোৰ ভাল লাগে সেইটো কাৰণে মই আৰু আনিছোঁ এয়া 150 লৈছে আৰু এয়া 2টা আনিছোঁ আৰু মোৰ ভাল লগা চবচে ভাল লগা বস্তু এটা প্লাণ্টছ এইজোপা চাওক অলিয়েণ্ডাৰ ডুৱাৰ্ফ অলিয়েণ্ডাৰ এয়া কলি পেলাইছে খুবেই প্ৰিয় এইজোপা পিংক কালাৰ ফুলিব এইজোপাৰ প্ৰাইচটো মোৰ মনত নাই গোটেইখিনিৰ লগত একেলগে লাষ্টত কিমান বা ল'লে হাজবেণ্ডে প্ৰাইচবোৰ ঠিক কৰিছে তো মই এইজোপাৰ প্ৰাইচটো মই সোধা নাই কিন্তু এইজোপা ডুৱাৰ্ফ অলিয়েণ্ডাৰ এয়া জিজি প্লাণ্ট মোৰ বেলেগ এটা ভেৰাইটি আছে এইজোপা মই মানে সদায় ভাবোঁ লগাওঁ ইমান প্লাণ্টছ লগাইছোঁ কিন্তু এইজোপা নাছিলে তো জিজি প্লাণ্টছ আনিছোঁ 300 আৰু এটা আৰু এইজোপা আনিছোঁ এইজোপা 250 লৈছে বহুত ধুনীয়া ফুল ফুলে এইজোপা আৰু লতা নবগাই পটটোতে ভৰ্তি হৈ ফুলে এইজোপাৰ নামটো মই এতিয়া ক'ব নোৱাৰিম এনেকৈ আনিছোঁ এনেকৈ আপোনালোকৰ লগত মোৰ প্লাণ্টছ শ্বপিং শ্বেয়াৰ কৰিলোঁ আৰু এয়া কাষৰ ঘৰৰ মুৰ্গীটো আহি পেলাই দিগদাৰ কৰি আছে মানে প্লাণ্টছ লগাব আহিলে এইটো কাষতে থাকে থাকি পেলাই মোক একদম বহুত দিগদাৰ কৰে আৰু এনেকৈ আপোনালোকৰ লগত এইখিনি শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানটি বাই বাই